নমস্কাৰ SHG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো এটা নতুন আত্মসহায়ক গোটে কেনেকৈ বেংক একাউণ্ট খুলিব। যেহেতু বৰ্তমান অৱস্থাত আত্মসহায়ক গোটৰ চাহিদা যথেষ্ট বৃদ্ধি হৈছে, মানে প্ৰায়বিলাক মহিলাই এতিয়া আত্মসহায়ক গোট এটা খোলাৰ কথা চিন্তা কৰিবলৈ বাধ্য হৈছে। যেহেতু আত্মসহায়ক গোট এটা খুলি চৰকাৰী সুবিধা পোৱাৰ লগতে অন্যান্য কিছু সুবিধা যেহেতু মহিলাসকলে লাভ কৰে, আত্মসহায়ক গোটৰ জৰিয়তে মহিলাসকলক আত্মনিৰ্ভৰশীল কৰি গঢ়ি তোলাৰ ক্ষেত্ৰত ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্য চৰকাৰেই হওক যিসমূহ প্ৰচেষ্টা গ্ৰহণ কৰিছে, সেই প্ৰচেষ্টাসমূহে মহিলাসকলক এটা আত্মসহায়ক গোট খুলি স্বনিৰ্ভৰ হ'বলৈ যথেষ্ট অনুপ্ৰাণিত কৰিছে। আপোনালোক বহুতে এই ক্ষেত্ৰত কমেণ্টো কৰিছে যে কেনেকৈ SHG এটা আৰম্ভ কৰিব পাৰি বা কেনেকৈ SHG এটাত একাউণ্ট খুলিব পাৰি, কেনেকৈ SHG এটা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰি, বা ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যদি কোনোবা সদস্যাৰ নাম থাকি যায় তেতিয়াহ'লে সেই সদস্যাৰ নাম কেনেকৈ ভৰাব পাৰি আদি বিভিন্ন ধৰণৰ কমেণ্ট ইতিমধ্যে আপোনালোকে কৰিছে। এই কমেণ্টবিলাকৰ উত্তৰো মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। তাৰ আগতে আপোনালোকলৈ অনুৰোধ, যিসকলে এই ভিডিঅ'টো চাই আছে, যদি আপোনালোকে এতিয়াও এটা SHG আৰম্ভ কৰা নাই আৰু আপুনি যদি চৰকাৰী চাকৰিয়াল নহয়, যেহেতু চৰকাৰী চাকৰিয়ালসকলে SHG আৰম্ভ কৰি SHGটো চলাবলৈ অসুবিধা হয়, গতিকে চৰকাৰী চাকৰিয়ালে আচলতে SHGটো আৰম্ভ নকৰে, তেনেকুৱা ধৰণৰ এটা কমেণ্টটো আপোনালোকে দিছিলে। যদি আপুনি এগৰাকী শিক্ষিতা মহিলা বা আপুনি যদি নিজকে স্বনিৰ্ভৰশীল কৰি তুলিব খোজে, লগতে আপোনাৰ ওচৰৰ অন্যান্য মহিলাসকলকো স্বনিৰ্ভৰশীলতাৰ পাঠ শিকাব খোজে, তেতিয়াহ'লে আপুনি কিন্তু SHG এটা আৰম্ভ কৰিব পাৰে। আপুনি যিমানেই শিক্ষিত নহওক, সেই শিক্ষা ব্যৱহাৰ কৰি আপুনি যে অকল এটা চাকৰি কৰিব পাৰে এনে নহয়, SHG এটা খুলিও আপুনি নিজে আত্মনিৰ্ভৰশীল হোৱাৰ লগতে আপুনি অন্যান্য মহিলাকো আত্মনিৰ্ভৰশীলতাৰ সুন্দৰ পথ দেখুৱাব পাৰে। গতিকে যদি আপুনি আত্মসহায়ক গোট এটা খোলা নাই, তেতিয়াহ'লে অতি সোনকালে এটা আত্মসহায়ক গোট আৰম্ভ কৰিব পাৰে। এতিয়া চাওক, আত্মসহায়ক গোট এটা আৰম্ভ কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে যিসকল মহিলা লগ খায় একেলগে আত্মসহায়ক গোটটো আৰম্ভ কৰিম বুলি ভাবে, মানে আপোনাৰ ওচৰৰ যিসকল মহিলা আছে, যিসকলে ভাবি আছে যে এটা আত্মসহায়ক গোট আমিও খোলোঁ, সেইসকল মহিলাক একগোট কৰক আৰু আপোনালোকে এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰক। মানে ৰাজহুৱা সভা এনেকুৱা আচলতে যে আপোনালোকে বহুত ৰাইজক মাতি সভাখন অনুষ্ঠিত কৰিব এনে নহয়, যিহেতু যিসকলে ভাবিছে তেখেতসকল গোট খাই এখন সভা অনুষ্ঠিত কৰিলেও হ'ব। আৰু যদি আপোনাৰ অঞ্চলত জীৱিকা সখী আছে, যিহেতু আজিকালি প্ৰায়বিলাক অঞ্চলতে জীৱিকা সখীসকলে কাম কৰি আছে, জীৱিকা সখী আছেই, গতিকে জীৱিকা সখীগৰাকীক আপোনালোকে এই আত্মসহায়ক গোটটো খোলাৰ ক্ষেত্ৰত তেখেতৰ পৰা আপোনালোকে পৰামৰ্শ লওক আৰু সেই মিটিংখনলৈ তেখেতকো আপোনালোকে নিমন্ত্ৰণ জনাওক। আৰু যেতিয়া তেখেতক আপোনালোকে মাতিব, তেখেতে তেতিয়া আপোনালোকক যিহেতু কেনেকৈ আপোনালোকে SHGটো খুলিব আৰু আপোনালোকৰ SHG প্ৰথম মিটিংখনত আপোনালোকে ব্লকৰ বা বিশেষ পাৰ্চন থাকিব লাগিব নেকি, এনেকুৱা ধৰণৰ যিখিনি ৰুল ৰেগুলেশ্যন থাকে সেইখিনি আপোনালোকক তেখেতে জনাবই যিহেতু। গতিকে আপোনালোকে সেই ক্ষেত্ৰত জীৱিকা সখীগৰাকীৰ লগত কিন্তু প্ৰথমতে আলোচনা কৰি ল'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত যিহেতু সুবিধা হ'ব। SHG এটা আপোনালোক কেইগৰাকীমান মহিলা গোট খাই খুলিব পাৰে। ইয়াত বোলে SRLMৰ আণ্ডাৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নকৰাকৈও আচলতে এটা SHG চলাই থাকিব পাৰে। যিহেতু SHGটো কি হৈছে, এটা স্বতন্ত্ৰ অনুষ্ঠান হয়, মানে মহিলাসকলে নিজেই গোট খাই SHGটো আৰম্ভ কৰিব আৰু তেওঁলোকে যিখিনি সঞ্চয় কৰিব সেইখিনি নিজৰ ভাগৰ পৰা কৰিব, আৰু সেই সঞ্চয়খিনি যেতিয়া আপুনি বেংকত থ'ব তেতিয়াই আপুনি কি হৈছে লোন পাবলৈ সক্ষম হ'ব। মাত্ৰ আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন নকৰে তেতিয়া কি হ'ব, SRLMৰ ফালৰ পৰা যিখিনি আপোনালোকৰ বাবে সুবিধা আহিব, চৰকাৰী যিখিনি সুবিধা সেইখিনি হয়তো আপোনালোকে নাপাব। গতিকে ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকৰ বাবে প্ৰয়োজনীয় হয়। যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰে, এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিহেতু যিকেইগৰাকী সদস্য থাকিব সকলোৰে নাম তাত ৰেজিষ্ট্ৰেশ্যনত উঠিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যদি কোনোবা সদস্যাৰ নাম বাদ পৰি গৈছে, তেতিয়াহ'লে আপোনালোকে পুনৰ আকৌ এপ্লিকেশ্যন কৰিব লাগিব। যিগৰাকী সদস্যাৰ নাম থাকি গৈছে, তেওঁৰ নামটো থাকি গৈছে বুলি আপোনালোকে আবেদন কৰিব লাগিব। আপোনালোকে কমেণ্ট দিছিল যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কাৰোবাৰ নাম থাকি গ'ল, গতিকে আপোনালোকৰ SHGত সমস্যা হৈছে, সেইটো স্বাভাৱিক হয়। গতিকে প্ৰতিগৰাকী সদস্যাই যিহেতু সমান অধিকাৰ আছে, গতিকে ৰেজিষ্ট্ৰেশ্যনত প্ৰতিগৰাকী নাম থাকিবই লাগিব। যদি থাকি গৈছে তেতিয়াহ'লে আপোনালোকে পুনৰ এপ্লাই কৰক আৰু সেই নামটো ভৰাই দিবৰ বাবে অনুৰোধ জনাওক। ঠিক আছে, এতিয়া চাওক আপোনালোকে কেনেকৈ বেংক লিংকেজ কৰিব, SHG এটা কেনেকৈ বেংক লিংকেজ কৰিব, অৰ্থাৎ আপোনালোকে একাউণ্টটো কেনেকৈ খুলিব। SHG বেংক লিংকেজটো যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয়, SHG এটা আৰম্ভ হোৱাৰ প্ৰায় 3 মাহৰ ভিতৰত আপোনালোকে কি কৰিব লাগিব, বেংকত এটা একাউণ্ট খুলিবই লাগিব। এতিয়া বেংকত একাউণ্টটো খুলিবলৈ হ'লে আপোনালোকে কি কি কাম কৰিব লাগিব, প্ৰথমতে চাওক ষ্টেপ 1ত আপোনালোকে কি কৰিব লাগিব, SHGৰ ৰিজলিউশ্যনখন আপোনালোকে দিব লাগিব।
ৰিজলিউশ্যনখন আপোনালোকে প্ৰথমে প্ৰস্তুত কৰিব লাগিব যেতিয়া আপোনালোকে প্ৰথম সভাখন পাতিব মানে আপোনালোকে আত্মসহায়ক গোটটো গঠন কৰাৰ ক্ষেত্ৰত যিখন সভা পাতিব সেই সভাখনতে আপোনালোকে শপতনামাখন প্ৰস্তুত কৰিব লাগিব মানে সেই শপতনামাত আপোনালোকে যে এটা SHG খুলিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে SHGটোৰ নাম কি সেইখিনি লিখি আপোনালোকে শপতনামাখনত লিখিব লাগিব তাৰ পাছত সেই শপতনামাখনৰ শেষত যি কেইগৰাকী সদস্য লগ খাই SHGটো আৰম্ভ কৰিব খুজিছে সকলোৱে সহি দিব লাগিব সেইখনেই হ'ল ৰিজলিউশ্যন এইটো মই আপোনালোকক থুলমূলকৈ কৈছোঁ যিহেতু আপোনালোকে যদি ৰিজলিউশ্যন সম্পৰ্কত চাব খোজে তেতিয়াহ'লে মই SHG যিটো মোৰ প্লেলিষ্ট আছে চেনেলৰ সেই চেনেলৰ প্লেলিষ্টত গৈ আপোনালোকে ৰিজলিউশ্যনখন কেনেকৈ লিখে চাই ল'ব পাৰিব নেক্সট আহিলে অফিচ বিয়াৰাৰ সিলেকশ্যন এতিয়া আপোনালোকে যেহেতু প্ৰথম যিখন সভা সেই সভাখনতে আপোনালোকে তিনিজন ব্যক্তিক সিলেক্ট কৰিব লাগে প্ৰথম আহিলে সেক্ৰেটাৰী প্ৰেছিডেণ্ট নেক্সট অফিচ বিয়াৰাৰ নাথাকিলেও সেক্ৰেটাৰী আৰু প্ৰেছিডেণ্ট লগ খাই আপোনালোকে একাউণ্টটো খুলিব পাৰে গতিকে সেক্ৰেটাৰী আৰু প্ৰেছিডেণ্ট আপোনালোকৰ থাকিব লাগিব সেক্ৰেটাৰী প্ৰেছিডেণ্ট যে আপোনালোকে সিলেক্ট কৰিলে সেই সম্পৰ্কত যেহেতু আপোনালোকৰ প্ৰথম যিখন সভা হ'ব সেই সভাত কাৰ্যবিৱৰণী প্ৰস্তুত কৰিব লাগিব সেই কাৰ্যবিৱৰণীত আপোনালোকে সেই কথাখিনি উল্লেখ কৰিব লাগিব যে কোনে প্ৰস্তাৱ কৰিলে সম্পাদিকা হিচাপে আপোনালোকে কোন যিগৰাকীক প্ৰস্তাৱ কৰিলে প্ৰস্তাৱক কোন সমৰ্থক কোন সেইখিনিও কি হয় তাত উল্লেখ থাকিব লাগে ঠিক একেদৰে সভানেত্ৰীক কোনে প্ৰস্তাৱ কৰিলে সমৰ্থন কোনে কৰিলে তেখেতসকলৰ নামসহ কাৰ্যবিৱৰণীত লিখি থ'ব লাগিব কাৰ্যবিৱৰণীখন আপোনালোকে একাউণ্ট খুলিবলৈ যাওঁতে কিন্তু লগত লৈ যাব লাগিব মানে তাৰ এটা ডুপ্লিকেট আপোনালোকে কি কৰিব লাগিব বেংকত জমা দিব লাগিব নেক্সট আহিলে এপ্লিকেশ্যন ফৰ অপেনিং অফ বেংক একাউণ্ট এপ্লিকেশ্যনখন যিহেতু আপোনালোকে তাতে বেংকত পাবই একাউণ্ট খুলিবৰ বাবে গতিকে এপ্লিকেশ্যনখন আপোনালোকে ফিল আপ কৰিব লাগিব ষ্টেপ 4ত চাওক SHG চিল এণ্ড ফটোগ্ৰাফছ অফ OBC মানে অফিচ বিয়াৰাৰ যিসকল থাকিব মানে সেক্ৰেটাৰী প্ৰেছিডেণ্ট অফিচ বিয়াৰ এই সকলোৰে কি কৰিব লাগিব আপোনালোকে ফটোগ্ৰাফ মানে তেওঁলোকৰ ফটো দিব লাগিব আৰু লগত কি কৰিব লাগিব আপোনালোকে একাউণ্টটো খুলিবলৈ যোৱাৰ আগতে সিল বনাব লাগিব মন কৰিব প্ৰেছিডেণ্ট সেক্ৰেটাৰী আৰু আপোনালোকে SHG যিটো নাম দিব সেই নামটো সহ আপোনালোকে এটা সিল প্ৰস্তুত কৰি ল'ব লাগিব তাৰপিছত সেই সিলটো আপোনালোকে কি কৰিব লাগিব তাত যিখন কাৰ্যবিৱৰণী দিয়ে তাত সিল মাৰি আপোনালোকে সহি কৰি দিব লাগিব গতিকে সিলটো আপোনালোকে একাউণ্ট খোলাৰ আগতে ঠিক কৰি ল'ব লাগিব প্ৰেছিডেণ্ট সেক্ৰেটাৰী বা অফিচ বিয়াৰাৰ তেওঁলোকৰ ফটোৰ লগত আজিকালি কিন্তু প্ৰতিগৰাকী সদস্যৰে ফটো বিচাৰে গতিকে আপোনালোকে নিজৰ ফটোখিনি সকলোৱে পাছপোৰ্ট সাইজৰ ফটো লগত লৈ যাব আইডেণ্টিটি প্ৰুফৰ বাবে আপোনালোকে লগত কিবা এটা ৰাখিব লাগিব ভোটাৰ ID কাৰ্ড ৰাখিব পাৰে আধাৰ কাৰ্ড ৰাখিব পাৰে MGNR যদি জব কাৰ্ড আছে যদি আৰ্টিচিয়ান কাৰ্ড আছে বা আপোনালোকৰ যিকোনো ফটো থকা ID কাৰ্ড আপোনালোকে কি কৰিব পাৰে ৰাখিব পাৰে এইটো আমাৰ বেংক মিত্ৰ থাকে বেংক মিত্ৰও এই ক্ষেত্ৰত আপোনালোকক সহায় কৰি দিব পাৰে ইয়াৰ উপৰিও আজিকালি আপুনি বেংকলৈ নগলেও হয় যেটো BCA সকল থাকিব আপোনাৰ অঞ্চলত যদি বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট আছে যিগৰাকীক BCA বুলি কয় সেই BCA গৰাকীয়ে কিন্তু একাউণ্ট খুলিব পাৰিব যদি আপোনালোকৰ বেংক দূৰত আছে আপোনালোকে বেংকলৈ যাব বিচৰা নাই তেতিয়াহ'লে কিন্তু আপোনালোকে BCA সকিৰ জৰিয়তেও একাউণ্টটো খুলিব পাৰে মানে BCA গৰাকীয়ে আপোনালোকক বেংকিং সেক্টৰৰ লগত জড়িত প্ৰতিটো কামেই তেওঁ আপোনাৰ পদুলি মুখতে কৰি দিব পাৰিব গতিকে আপোনালোকে BCA সকলক লগ কৰি খুব সহজে একাউণ্টটো খুলিব পাৰে SHG একাউণ্ট যেহেতু আপোনালোকৰ অপেনিং হোৱাৰ পাছৰ পৰাই আপোনালোকে বেংকিং যিখিনি ট্ৰানজেকশ্যন সেইখিনি সহজেই কৰিব পাৰিব আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এই কথাখিনি আলোচনা কৰিছোঁ যথেষ্টখিনি আপোনালোকৰ যেটো প্ৰশ্ন আছিল আশা কৰিছোঁ আপোনালোকে সকলো প্ৰশ্নৰ উত্তৰ আজি ভিডিঅ'টোৰ জৰিয়তে পাবলৈ সক্ষম হৈছে আজিলৈ ইমানেই ধন্যবাদ